সুপ্ৰভাত প্ৰিয় দৰ্শকসকল, পোনপ্ৰথমে আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ কিছু আভাস লৈ আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1944 শকাব্দৰ চ'ত মাহৰ 25 তাৰিখ ৰবিবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ এপ্ৰিল মাহৰ 9 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয়া তিথি, দিনৰ 9 বজালৈ চলি থাকিব, তাৰপিছত চতুৰ্থী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে বিশাখা নক্ষত্ৰ, দিনৰ 1:36 চলি থাকিব। আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:10:51 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:37:48। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব তুলা ৰাশি, বৈশ্যবৰ্ণ হ'ব প্ৰতন্ত্ৰৰে শুদ্ধবৰ্ণ, ৰাক্ষস কণ হ'ব বাঘৰ অস্থি বৰুণ যোগ, অস্তুত্তৰ মতে বুধৰ দশা লাভ কৰিব আৰু বিঘোত্তৰ মতে বৃহস্পতি দশা লাভ কৰিব। কিন্তু ৰাতিপুৱা 7:37 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু বেছিক ৰাশি শেষ হ'ব আৰু বিপ্লৱৰ্ণ হ'ব। অৱশ্যে দিনৰ 1:36 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু দেৱগণ হ'ব হৰিণৰ অস্থি, অস্তুত্তৰী মতে শনিৰ দশা লাভ কৰিব আৰু বিঘোত্তৰী মতেও শনিৰ দশাকে লাভ কৰিব। আজি আদৰিটো হ'লে 15 দিনীয়া বেচা যোগ পাব, কিন্তু দিনৰ 1:36 যোৱাৰ পিছত যদি আদৰিটো হয় তেতিয়াহ'লে কিন্তু 3 বহীয়া প্ৰতিহিতা যোগহে পাব। আজি ৰাহুকাল চলি থাকিব, দিনৰ 4:08 পৰা 5:43, গতিকে দিনটোৰ ভিতৰত এইখিনি সময়ত যদি কিবা শুভ কামৰ আৰম্ভ কৰিম বুলি ভাবি আছে এইখিনি সময়ত নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 6:07 পৰা 9:23, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে আপোনালোকে এইখিনি সময়ত আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতিকে লাভদায়ক হ'ব। আজি দেখুৱাই থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশতো যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব, আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। আৰু ভিডিঅ'টো আপোনালোকে ক'ৰ পৰা চাই আছে সেই ঠাইখিনিৰ নামো কমেণ্ট বক্সৰ জৰিয়তে কমেণ্ট কৰি জনাব বুলি আশা ৰাখি আজি ভিডিঅ'টো পোনপ্ৰথমে আৰম্ভ কৰিছোঁ। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ উন্নতি হ'ব, বেমাৰ আজাৰসমূহ এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিছু দূৰ হোৱা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ হাতত হঠাৎ ক'ৰবাৰ পৰা ধন অহাৰো সম্ভাৱনা অকণমান দেখা পোৱা গৈছে, কিন্তু ধন যদিও আহিব কিন্তু খৰচৰ মাত্ৰাও এই ৰাশিৰ ব্যক্তিসকলৰ অকণমান বাঢ়িব পাৰে, গতিকে কোনো কোনো সময়ত তেওঁলোকৰ ক'ৰবাত কিবা ক্ষেত্ৰত খৰচ হোৱা দেখা যাব। আজি বন্ধুৱে আপোনাক বিশেষ কোনো কামত সহায় কৰিব, গতিকে কাৰোবাৰ সৈতে কাৰোবাৰ পৰা বিশেষকৈ বন্ধুৰ পৰা সহায় পোৱাৰ সম্ভাৱনা অকণমান আছে। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা কিছু মধ্যম দেখা গৈছে, কিন্তু যাত্ৰা কৰিলে এই ৰাশিৰ ব্যক্তিসকলে আজি নতুন কোনো ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰে, নতুবা নতুন কোনো ঠাইলৈ হয়তো আপুনি যোৱাৰ আজি সুবিধা লাভ কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে কামৰ বোজা বৰ বিশেষ নাথাকে, কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও আপুনি আজি সকাহ লাভ কৰিব, গতিকে লক্ষ্য কৰিলে এই ৰাশিৰ ব্যক্তিসকলৰ বাকী সকলো ফালৰ পৰা দিনটো আজি শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 1 আৰু শুভ ৰং হ'ব সেউজীয়া। বিষ ৰাশি ব্যক্তিসকলৰ আজি আকৰ্ষণ শক্তি কিছু বৃদ্ধি পাব, লগতে এওঁলোকৰ আজি সৌন্দৰ্যও কিছু অন্যান্য তুলনাত বৃদ্ধি পোৱা দেখা যাব। অৱশ্যে ধন
টকা পইচাৰ আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ নাথাকিবও পাৰে, গতিকে ধনৰ অকণমান হয়তো অভাৱ যেন অনুভৱ হ'ব পাৰে। কিন্তু ঋষি ব্যক্তিসকলৰ আজি ঘৰত হঠাৎ কিবা ভাল খবৰ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। দিনটোৰ শেষৰ ভাগত কিবা ভাল খবৰ হয়তো ঋষি ব্যক্তিসকলে আজি লাভ কৰিব পাৰে। ইয়াৰ বাহিৰে আজি আপুনি কিবা কাৰণবশতঃ হয়তো পাৰিবাৰিক উত্তৰদায়িত্ব বৃদ্ধি পাব পাৰে আপোনাৰ ওপৰত, পৰিয়ালৰ দায়িত্ব ল'বলগীয়াও হ'ব পাৰে। ইচ্ছা শক্তি ঋষি ব্যক্তিসকলৰ আজি বৃদ্ধি পাব, গতিকে কাম কৰাৰ ইচ্ছাই হওক নতুবা অন্য কৰিবলৈ যোৱাৰ ইচ্ছা এওঁলোকৰ বৃদ্ধি পাব পাৰে। কিন্তু কাম কৰিলে অতি সোনকালে ভাগৰুৱা যেন অনুভৱ হোৱা দেখা যাব এই বিষ ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ বাহিৰে এওঁলোকৰ শিক্ষা ক্ষেত্ৰলৈ লক্ষ্য কৰিলে আজি দিনটো শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা খুব সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ধৱৰীয়া। মিথুন ৰাশি, মিথুন ৰাশি ব্যক্তিসকলৰ আজি কোনো বন্ধুৰ সৈতে যোগাযোগ হোৱাৰ সম্ভাৱনা আছে, গতিকে কোনো বন্ধুক হয়তো আপুনি আজি লগ পাব পাৰে। অৱশ্যে আজি মন পচন্দৰ কাম কৰাৰ আপুনি সুবিধা লাভ কৰিব, গতিকে দিনটো আপোনাৰ খুব হাঁহি ধেমালি ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাৰ হ'ব। আজি সন্তান পক্ষৰ পৰা ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা আছে, বিশেষকৈ বিবাহিতসকলৰ বাবে সন্তানৰ পক্ষৰ ফালৰ পৰা ধনেই হওক নতুবা কিবা গৌৰৱ অনুভৱ আপুনি কৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলৰ উৎসাহ উদ্দীপনা দুগুণ বৃদ্ধি পাব, আনে হয়তো আপোনাক কিবা কাম কৰিবলৈ নতুবা কিবা ক্ষেত্ৰত উৎসাহিত কৰি তোলা দেখা যাব। কিন্তু ঋষি ব্যক্তিসকলৰ আজি আত্মবিশ্বাসো অইন দিনৰ তুলনাত অকণমান বৃদ্ধি পাব। আজি সন্ধিয়া ঋষিৰ ব্যক্তিসকলৰ ক'ৰবালৈ ঘূৰা ফুৰাৰো যোগ দেখা পোৱা গৈছে, কিন্তু ঋষিৰ ব্যক্তিসকলৰ আজি কোনো ধাৰ্মিক কামত হয়তো মন যাব পাৰে, অৰ্থাৎ মন্দিৰ নতুবা অন্য কোনো আধ্যাত্মিক স্থললৈও আপুনি যাবলগীয়াও হ'ব পাৰে। গতিকে লক্ষ্য কৰিলে মিথুন ৰাশি ব্যক্তিসকলৰ অন্য সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 7 আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি মান সন্মান প্ৰাপ্তিৰ যোগ আছে, গতিকে ক'ৰবাৰ পৰা আপুনি মান সন্মান লাভ কৰিব পাৰে। লগতে স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, নহ'লে হয়তো স্বাস্থ্যৰ কিছু দুৰ্বল হৈ পৰিব পাৰে। আজি অৱশ্যে ৰাতিৰ ভাগলৈ নতুবা দিনটোৰ শেষৰ ভাগত ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা আছে, পাবলগীয়া ধন আজি দিনটোত আপুনি লাভ কৰিব পাৰে। এই ৰাশি ব্যক্তিসকলৰ আজি সন্মুখত কেইবাটাও সুবিধাও অৱশ্যে আহিব পাৰে। আজি কিবা নহয় কিবা ভাল কথাও আপুনি শিকিব পাৰিব, ভাল কথা নতুবা ভাল কাম আপুনি আজি শিকিব পাৰিব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা লক্ষ্য কৰিলে দিনটো এওঁলোকৰ বাবে খুব সুন্দৰভাৱে পাৰ হ'ব। আজি ইচ্ছা শক্তি এওঁলোকৰ অইন দিনৰ তুলনাত কিছু বৃদ্ধি পাব, গতিকে কাম কৰাৰে হওক নতুবা অন্য কিবা ক্ষেত্ৰত এওঁলোকৰ ইচ্ছা শক্তি অকণমান বৃদ্ধি পাব। আজি কাজিয়া পেচালৰ পৰা অকণমান দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব, কোনো কাৰণবশতঃ কাৰোবাৰ সৈতে হয়তো সৰু সুৰা মতভেদ আপোনাৰ হ'ব পাৰে। বাকী যোগ্য ব্যক্তিৰ কৰ্মক্ষেত্ৰত উন্নতিৰ যোগ আজি যথেষ্ট আছে, গতিকে লক্ষ্য কৰিলে কৰ্কট ৰাশিৰ ব্যক্তিসকলে বাকী অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ, সিংহ ৰাশি ব্যক্তিসকলৰ আজি অকণমান ধৈৰ্য শক্তি কিছু কমিব পাৰে, আপোনাৰ সকলো ক্ষেত্ৰত কিছু ধৈৰ্য শক্তি কম হোৱা দেখা যাব। কিন্তু চেষ্টা কৰিলে আপুনি নিশ্চয় আজি সফলতা অৰ্জন কৰিব পাৰিব, চেষ্টা কৰক, সকলো কামত আপুনি সফল হ'ব পাৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম, কিন্তু ব্যৱসায়ত হয়তো কোনো পক্ষত আপোনাৰ খৰচ নতুবা লোকচান হ'ব পাৰে, গতিকে যিমান পাৰে ব্যৱসায়িকসকলে অকণমান গুৰুত্ব ৰাখিব। খৰচ আপুনি অইন দিনৰ তুলনাত অকণমান বেছিকৈ কৰিবলগীয়া হয়তো হ'ব পাৰে।
কিন্তু দিনটোৰ শেষৰ ভাগত তেওঁলোকে হঠাৎ ভাল খবৰো ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। পৰিয়ালত কিবা ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট দেখা গৈছে। আজি সাহস অৱশ্যে বৃদ্ধি পাব। নিৰৰ দলত এই ৰাশি ব্যক্তিসকল আজি সাহসী হৈ পৰাও দেখা যাব। প্ৰেমৰ ফালৰ পৰাও দিনটো আজি এই সেইগৰাকী ব্যক্তিসকলৰ বাবে অতি শুভদায়কভাৱে পাৰ হ'ব। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি এই ৰাশি ব্যক্তিসকলৰ কোনো আলহীৰ সৈতেও হয়তো যোগাযোগ হ'ব পাৰে। বাকী অন্য সকলো ফালৰ পৰা লক্ষ্য কৰিলে এই সিংহৰাশি ব্যক্তিসকলৰ আজি দিনটো অৱশ্যে শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। আজি শুভ সংখ্যা লোকৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ধোঁৱা বৰণীয়া। কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকলৰ আজি উপাৰ্জন বৃদ্ধি পাব। লগতে এই ৰাশি ব্যক্তিসকলৰ ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা কম বেছি পৰিমাণে হ'লেও আজি ধন আগমনৰ সম্ভাৱনা দেখা গৈছে। আজি কিন্তু এই কন্যাৰাশি ব্যক্তিসকলে যথেষ্ট পৰিশ্ৰম আৰু কষ্ট কৰা দেখা যাব। সেই কষ্টৰ ফল আজি এওঁলোকে কিছু পৰিমাণে হ'লেও লাভ কৰিব। আজি উন্নতি প্ৰগতিৰ যুগ যথেষ্ট দেখা গৈছে। কিন্তু ব্যৱসায়িকসকলৰ বাবে দিনটো অকণমান মধ্যম। আপোনাৰ ব্যৱসায়ত কিছু লোকচান নতুবা ব্যৱসায়ত কিছু খৰচ হয়তো আজি হ'ব পাৰে। গতিকে যিমান পাৰে ব্যৱসায়িকসকল আজি কিছু সতৰ্ক হৈ চলাটো আপোনাৰ অকণমান ভাল হ'ব। আজি নতুন নতুন সম্বন্ধ গঢ়ি উঠাও দেখা যাব। কাৰোবাৰ সৈতে নতুন সম্পৰ্ক আপোনাৰ গঢ়ি উঠিব পাৰে। লগতে ক'ৰবাত আলহীয়ে হয়তো আপোনাক অপেক্ষা কৰি থাকিব পাৰে, কিয়নো আলহীৰ ঘৰৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰ আজি সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। আজি এই ব্যক্তিসকলৰ অৱশ্যে ঘৰত উন্নতিৰ প্ৰবল সম্ভাৱনা আছে। ঘৰত কিবা সা সম্পত্তি হওক নতুবা অন্য কিবা ক্ষেত্ৰত তেওঁলোকৰ ঘৰুৱা ক্ষেত্ৰত উন্নতি হ'ব। গতিকে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো আজি এনেধৰণে পাৰ হ'ব। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও এই কন্যাৰাশি ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে। আজি অৱশ্যে এওঁলোকৰ বাবে শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং হ'ব গেৰুৱা। তুলাৰাশি, তুলাৰাশিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকৰ বাবে আজি দিনটো বিশেষ শুভদায়ক দিন। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি আত্মবিশ্বাস অকণমান কমিব পাৰে। মনত ভয় ভাৱ হয়তো চলি থাকিব পাৰে। গতিকে যিমান পাৰে আত্মবিশ্বাস বৃদ্ধি কৰিব পাৰিলে আপোনাৰ সকলো ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো শুভ দেখা পোৱা গৈছে। আজি কামৰ অকণমান হয়তো দায়িত্ব কিছু বাঢ়িব পাৰে, কিন্তু স্বাস্থ্যৰ কিছু ৰাশি ব্যক্তিসকলে যত্ন ৰখাটো ভাল হ'ব। কোনো সময়ত স্বাস্থ্য অকণমান দুৰ্বল হৈ পৰিব পাৰে, কিন্তু ধন প্ৰাপ্তিৰো আজি পূৰ্ণ সম্ভাৱনা আছে। ধন ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা এই ৰাশি ব্যক্তিসকলে কিছু পৰিমাণে হ'লেও লাভ কৰিব পাৰিব। খং ৰাগ অকণমান ত্যাগ কৰাৰ চেষ্টা কৰিব, কিয়নো কোনো সময়ত এই ৰাশি ব্যক্তিসকলৰ খঙেই হয়তো কিছু ক্ষতি কৰিব পাৰে। আজি বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ বাবে দিনটো বিশেষ শুভদায়ক। বিবাহৰ যোগ আজি কিছু গঢ়ি উঠিছে। কৰ্মক্ষেত্ৰত কিবা কাম হয়তো আপোনাৰ আজি অকণমান ফাঁচি থাকিব পাৰে। আজি কৰিবলগীয়া কাম আপুনি অনাগত দিনত কৰিব বাকী হয়তো ৰ'ব পাৰে। গতিকে কৰ্মক্ষেত্ৰত কামসমূহ অকণমান ফাঁচি থাকিব, কিন্তু খৰচৰ মাত্ৰাও এই ৰাশি ব্যক্তিসকলৰ ঘৰুৱা ক্ষেত্ৰত অকণমান বৃদ্ধি পোৱা দেখা যাব। বাকী এওঁলোকৰ অন্যবোৰ সকলো ফালৰ পৰা দিনটো অৱশ্যে শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। এওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা বিশেষ আজি শুভদায়ক দেখা পোৱা গৈছে। আজি এই ৰাশি ব্যক্তিসকলৰ শুভ সংখ্যা থাকিব অৱশ্যে 1 আৰু শুভ ৰং হ'ব সেউজীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলে আজি ক'ৰবাত সুস্বাদু ভোজন খোৱাৰ সুবিধা লাভ কৰিব। গতিকে ঘৰত থাকিলে ঘৰত নতুবা ঘৰৰ পৰা ক'ৰবাত ওলাই গ'লে এওঁলোকে সুস্বাদু ভোজন খোৱাৰ সুবিধা পাব। আজি নিজৰ ইচ্ছা নতুবা নিজে ভাল পোৱা কিবা কাম এই ৰাশি ব্যক্তিসকলে কৰা দেখা যাব। বিশেষকৈ নিজৰ ইচ্ছা পূৰণ কৰা দেখা যাব এই বৃশ্চিক ৰাশি ব্যক্তিসকলক। আজি অৱশ্যে অতি সোনকালে এই ৰাশি ব্যক্তিসকলে ধনো কিছু উপাৰ্জন কৰিব পাৰিব। ধনৰ অভাৱ
বিশেষ নহয়। আপুনি যদি কাৰোবাক ধন দিবলগীয়া হৈছিল, পৰ্যাপ্ত পৰিমাণৰ ধন আজি আপোনাৰ হাতত থাকিব। পাৰিবাৰিক ক্ষেত্ৰত কিবা প্ৰগ্ৰেম হয়তো সেই ব্যক্তিখনৰ আজি আয়োজিত হ'ব পাৰে। ঘৰত কিবা সৰু সুৰা প্ৰগ্ৰেম আজি হয়তো হ'ব পাৰে। কামৰ অকণমান প্ৰেছাৰ আপোনাৰ ওপৰত থাকিব অৱশ্যে দিনটোত। কিছু সময়ত কৰ্মক্ষেত্ৰৰ প্ৰেছাৰ আপোনাৰ ওপৰত পৰা দেখা যাব। আজি দিনটোৰ শেষৰ ভাগত অকণমান চিন্তাও আপোনাৰ বাঢ়িব পাৰে। কৰ্মক্ষেত্ৰত দায়িত্বৰ বাবে হয়তো আপোনাৰ অকণমান চিন্তা বৃদ্ধি পাব পাৰে। আজি নিজৰ ক্ষমতাও আপুনি আনক দেখুৱাব পাৰিব। গতিকে আজি সেই ব্যক্তিসকলৰ সকলো ফালৰ পৰা দিনটো শুভভাৱেই পাৰ হ'ব। চাকৰি বাকৰিৰ যুগো আজি কিছু দেখা পোৱা গৈছে। চৰকাৰী কিবা লাভ আপুনি আজি লাভ কৰিব পাৰে। গতিকে লক্ষ্য কৰিলে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ বাকী সকলো ফালৰ পৰাও দিনটো আজি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশি ব্যক্তিসকলৰ আজি চৰকাৰী পক্ষৰ পৰা লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে চৰকাৰী কিবা লাভ হয়তো আপুনি পাব পাৰে। আজি কাম কৰিলেও অতি সোনকালে এই ৰাশি ব্যক্তিসকলৰ ভাগৰ যেন অনুভৱ হোৱা দেখা পোৱা যাব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ ঘৰৰ কোনো সদস্যক লগত লৈ আপুনি ক'ৰবালৈ হয়তো ফুৰিব যাবলগীয়াও হ'ব পাৰে। খৰচৰ মাত্ৰা অকণমান বাঢ়িব। কোনো সময়ত আপুনি খৰচ অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰত কাৰোবাৰ সৈতে সৰু সুৰা মতভেদো আপোনাৰ হ'ব পাৰে। গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ ৰাখিব। খং ৰাগ নিয়ন্ত্ৰণ কৰি ৰখাটো আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ আজি সৎ ব্যক্তিৰ সৈতে কিছু বন্ধুত্ব গঢ়ি উঠিব, অৰ্থাৎ সৎ সংগ এওঁলোকে আজি লাভ কৰা দেখা যাব। বিবাহিতসকলৰ বাবে অকণমান হয়তো কিছু ঘৰুৱা ক্ষেত্ৰত খৰচৰ মাত্ৰা বাঢ়িব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ শেষৰ ভাগত কিবা ভাল খবৰ অহাৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। ক'ৰবাৰ পৰা কিবা খবৰ হয়তো এওঁলোকে দিনটোৰ শেষৰ ভাগত লাভ কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো অতি শুভ। শিক্ষাগুৰুৰ সৈতে এওঁলোকৰ সু সম্পৰ্ক গঢ়ি উঠিব। কোনো ক্ষেত্ৰত শিক্ষাগুৰুৱে আপোনাক আজি যথেষ্ট মৰম চেনেহ কৰা দেখা যাব। বাকী শুভ সংখ্যা এই ধনুৰাশি ব্যক্তিসকলৰ বাবে আজি দিনটোত থাকিব 9 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। মকৰ ৰাশি। মকৰ ৰাশি ব্যক্তিসকলে পাৰিলে আজি নিজৰ অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, কিয়নো স্বাস্থ্য হয়তো কিছু দুৰ্বল হ'ব পাৰে। আজি ধন সম্পৰ্কীয় হয়তো অকণমান সমস্যা আহিব পাৰে। আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ আজি ধন নাথাকিব পাৰে। কিন্তু ৰাশি ব্যক্তিসকলক আজি সকলো ব্যক্তিয়ে বিশ্বাস কৰি ল'ব। অতি সোনকালে আনৰ বিশ্বাসৰ পাত্ৰ হৈ পৰিব। আজি ভাতৃ ভগ্নীৰ পৰাও সহায় সহযোগিতা প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। ইয়াৰ বাহিৰে আজৰি সময়ত মোবাইল, টিভি নতুবা অন্য কিবা তেনেধৰণৰ মনোৰঞ্জন ক্ষেত্ৰতেই মকৰ ৰাশি ব্যক্তিসকলক আজি ব্যস্ত থকা দেখা যাব। গতিকে কিবা কাম হয়তো কৰিবলৈ আপুনি আজি পাহৰিব পাৰে। কিন্তু আজি পুৰণা কোনো বন্ধুৰ সৈতেও আজি যোগাযোগ হয়তো আপোনাৰ হ'ব পাৰে। বন্ধুত্বত আজি সুদৃঢ়তা আহিব। গতিকে এই ৰাশি ব্যক্তিসকলৰ আজি বন্ধুৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভদায়ক হ'ব। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী এই মকৰ ৰাশি ব্যক্তিসকলৰ সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এই মকৰ ৰাশি ব্যক্তিসকলৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি সকলো কাৰ্য সিদ্ধি হ'ব। গতিকে আজি কৰ্মক্ষেত্ৰত সফলতা আৰু কৰ্মক্ষেত্ৰত উন্নতিৰ পূৰ্ণ সম্ভাৱনা আছে। আজি কোনো ব্যক্তিয়ে হয়তো এওঁলোকক ভাল উপদেশো দিব পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও আজি ধন প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। নতুন নতুন পথৰ পৰা আপোনাৰ ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে। কিন্তু এই ৰাশিৰ
ব্যক্তি হ'লে কিবা কাম কৰিম বুলি হয়তো আধাতে এৰিবলগীয়া হ'ব পাৰে। লগতে ৰাশিৰ ব্যক্তিসকলৰ আজি বন্ধুৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভদায়ক। বন্ধুৱে কোনো ক্ষেত্ৰত আপোনাক সহায় কৰিব। আজি পূৰ্বতে সম্পৰ্ক থকা কোনো ব্যক্তিকো আপুনি আজি হয়তো লগ পাব পাৰে। তেনেধৰণৰ কোনো ব্যক্তিৰ সৈতেও যোগাযোগ হোৱাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে। গতিকে লক্ষ্য কৰিলে এই কুম্ভৰাশি ব্যক্তিসকলৰ অন্য সকলো ফালৰ পৰাও দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে অকণমান দিনটো মধ্যম দেখা পোৱা গৈছে। মনত শিক্ষাৰ্থীসকলৰ কিছু চঞ্চলতা বাঢ়িব পাৰে। বাকী সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব অৱশ্যে 6 আৰু শুভ ৰং হ'ব বগা। শেষত মীন ৰাশিলৈ আছে। মীন ৰাশি ব্যক্তিসকলৰ আজি ধন আগমনৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা কিছু ধনৰ আগমন হ'ব, কিন্তু চৰকাৰী পক্ষৰ পৰা কিবা হয়তো লোকচান হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি ৰাশি ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত অকণমান কষ্ট কৰিবলগীয়া হ'ব পাৰে। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা মধ্যমভাৱে দিনটো পাৰ হ'ব, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি চেষ্টাত সফলতাৰ যুগ আছে। গতিকে যি ক্ষেত্ৰতে নহওক কিয় অকণমান চেষ্টা কৰক, সকলো কাম আপোনাৰ সুন্দৰভাৱে সমাপন হ'ব। আজি ঘৰৰ পৰা অকণমান কিছু আঁতৰত সৰু সুৰা যাত্ৰাৰ যুগো দেখা পোৱা গৈছে। আজি সকলোৰে সৈতে এওঁলোকৰ সম্পৰ্ক গঢ়ি উঠিব। সমাজত মান সন্মান অথবা কাৰোবাৰ সৈতে চিনাকি হোৱাৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে লক্ষ্য কৰিলে এওঁলোকৰ আজি দিনটো খুব লাভদায়কভাৱেই পাৰ হ'ব। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব শুভ বুলিয়ে ক'ব পাৰি। তেওঁলোকৰ আজি ঘৰত সম্পত্তিৰ আগমন হ'ব, কিন্তু এই ৰাশি ব্যক্তিসকলে ক'ৰবাত ধন আজি ইনভেষ্ট কৰাটো সিমান লাভদায়ক নহয়। গতিকে যিমান পাৰে আপুনি আজি দিনটোত কাৰোবাক ধন ধাৰে নিদিব, নতুবা ক'ৰবাত ধন সঞ্চয় নকৰিব। তেনে কৰিলে আপোনাৰ সেই সঞ্চয় কৰা ধন হয়তো অভাৱত কিছু সঞ্চয় হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিলে সেই ক্ষেত্ৰত বাকী সকলো ফালৰ পৰা এওঁলোকৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো শিক্ষাত কিছু পঢ়া শুনাত মন বহিব। গতিকে আজি এওঁলোকৰ বাবে শুভ সংখ্যা থাকিব 4 আৰু শুভ ৰং হ'ব নীলা। অৱশেষত ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।